recurring decimals or repeating decimals or type 2 sum আমি এইটো ভিডিঅ'ত ওকে টাইপ 1 ত চাইছিলো যে suppose decimal point of পিছত গুটেখিনি নাম্বাৰ যেনেকে 2 3 5 বাৰ গুটে নাম্বাৰবোৰ ৰিপিট হৈ আছিল ওকে টাইপ 2 ত আমি চাম suppose decimal point of পিছত গুটে নাম্বাৰবোৰ ৰিপিট হয় যেনেকে 0.235 বাৰ ইয়াতে কি হৈছে 0.2353535 ওকে এনেকে গৈ আছে বাট 2 টো ৰিপিট হোৱা নাই ওকে এটো হৈ যায় আমাৰ টাইপ 2 তো ইয়াতে কেনেকে সলভ কৰিম ফাৰ্স্ট আমি জেনাৰেল মেথড চাম ওকে জেনাৰেল মেথড দি আমি কেনেকে সলভ কৰিব পাৰিম ওকে তো আমি নাম্বাৰটো লৈ লৈছো suppose 0.235 বাৰ ফাৰ্স্ট কি কৰিম let x equal to 0.235 বাৰ তাৰপিছত চাম কেইটা নাম্বাৰ ৰিপিট হৈ আছে two numbers repeating right so কিহেৰে multiply কৰিম multiply by 100 হেটা number of zeros দি multiply কৰিব লাগিব ওকে তিনটা নাম্বাৰ ৰিপিট হয় 1000 ৰে multiply কৰ দুটা নাম্বাৰ ৰিপিট হৈ আছে so multiply by 100 কৰি দিম ওকে তো কি হৈ যাব যদি লেফট হ্যান্ড সাইডক multiply কৰো 100 into x ওকে so এটো কিমান হৈ যাব 100 into 0.23535 dot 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 নেকে আছে যদি মাল্টিপ্লিকেশন কৰো এটো পাই যাম 100x এটো আমি পাই যাম 23.535353 এনেকে গৈ থাকিব নেক্সট স্টেপটো আছিল যে আমি এই নাম্বাৰটো ব্ৰেক কৰিব লাগিব যাতে এই নাম্বাৰটোক আমি সাপোজ 23.5353 আমি লিখিব পাৰো something plus x correct but আমি x of value জানো নে নাই ওকে তো x of value আমি কি জানো something plus x of value আমি কি assume কৰিছিলো x equal to 0.235 bar তো 0.2353535 এনেকে গৈ থাকিব just এই নাম্বাৰটো উলাবৰ কাৰণে কি কৰিম so suppose this something will be equal to 23.535353 minus 0.2353535 এনেকে গৈ থাকিব যদি এটাক সাবট্ৰাক্ট কৰো আমি কিমান পাই যাম গুটেখিনি 0 আহি যাব ওকে এটো 5 minus 2 হৈ যাব 3 আৰু এটো যাব 23 তো this something or value আমি কিমান পাই গলো 23.3 তো আমি কি কৰিম এতিয়া 100x equal to 23 dot plus 0.23 okay 23.53535 এনেকে গৈ থাকিব এইটো কি হয় nothing but x তো আমি কি লিখিব পাৰিম 100x equal to 23.3 plus x তো ইয়াৰ পৰা কিমান আহি যাব 99x equal to 23.3 তো x of value কিমান পাই যাম x equal to 23.3 by 99 decimal point আমি হটাব লাগিব কাৰণ p by q হটাই whole numbers থাকে ওকে তো এটো হৈ যাব 233 by 990 ফাইনালি আমি পাই গলো যদি আমি 0.235 bar of p by q ফৰ্মত লিখিম তো এটোৰ ভ্যালু হৈ যাব 233 by 990 ওকে নেক্সট ভিডিওত আমি ফৰ্মুলা বেস চাম ফৰ্মুলা দি এটো আমি কেনেকে কুইকলি কৰিব পাৰো ধন্যবাদ